প্ৰিয় শ্ৰোতা, আপুনি শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ' আৰু আপোনাৰ প্ৰিয় গীতৰ অনুষ্ঠান সুৰ সংগম লৈ কস্তুৰী আহি উপস্থিত হৈছোহি আপোনাৰ কাষত। প্ৰিয় শ্ৰোতা, আপুনি নিশ্চয় এতিয়া দুপৰীয়াৰ ভাত মুঠি খাই অলপ জিৰণি লৈছে, নহয়নে? শ্ৰোতা বন্ধু, আহকচোন আপোনাৰ এই জিৰণি সময়কণ কেইটিমান সুমধুৰ গীতেৰে জীপাল কৰি তোলোঁ। তেন্তে প্ৰিয় শ্ৰোতা, পলম নগৰী শুনোৱা হওক শিৱসাগৰৰ নাজিৰাৰ পৰা উপাসনা গগৈয়ে আমালৈ অনুৰোধ কৰি পঠোৱা মন্তুমণি শইকীয়াৰ ৰৈ ৰৈ চাওঁটোক হেঁপাহ নপলাই গীতটি। আহকচোন আমি সকলোৱে একেলগে গীতটিৰ সোৱাদ লওঁ। কমেণ্ট বক্স অথবা ইনবক্সত গৈ আপোনাৰ প্ৰিয় গীতটি অনুৰোধ কৰিব পাৰে। কিন্তু প্ৰিয় শ্ৰোতা, আপোনাৰ অনুৰোধৰ গীতটিৰ লগতে আপোনাৰ নাম আৰু ঠিকনা দিবলৈ কিন্তু নাপাহৰিব। শ্ৰোতা বন্ধু, এইখিনিতে আমালৈ আন এগৰাকী শ্ৰোতাই এটি গীত অনুৰোধ কৰিছে, নামৰূপৰ পৰা পূবালী গগৈয়ে।
দীপেন বৰাদেৱৰ তোমাৰ পদুম চকুটি এলবামৰ ৰিঙা ৰিঙা ঐ গীতটি তেখেতে শুনাবলৈ অনুৰোধ কৰিছে। তেন্তে প্ৰিয় শ্ৰোতা, আমি পলম নকৰোঁ নহয়নে, আহকচোন আমি সকলোৱে একেলগে গীতটি উপভোগ কৰোঁ। ৰিঙা ৰিঙা ও ৰিঙা ৰিঙা কুদম পথাৰ বেকা বেকা আলি হালি জালি ও কোন ৰূপহি কাষত তল যাই হালি জালি ৰিঙা ৰিঙা ও ৰিঙা ৰিঙা উদম পথাৰ বেকা বেকা আলি খুজিল মই নাপালো মাজুলি মই নাপালো মাজুলি চমকনী মাৰি চাও নহ'লো বিজুলি মই নহ'লো বিজুলি জিয়াব খুজিল মই নাপালো মাজুলি মই নাপালো মাজুলি আলো কোৱা ও ফুলিয়া চেনেহেৰে বান্ধিলা মন ৰিঙা ৰিঙা ও ৰিঙা ৰিঙা উদম পথাৰ এটা বেটা খালি দরুয়া আহত সাজুরানিয়া ও সাজুরানিয়া ও আদরুয়া আহত সাজুরানিয়া ও সাজুরানিয়া পাও কি না পাও কোনে জানে পাও কি না পাও হাসতিয়া ধন কোনে জানে পাও কি না পাও হাসতিয়া ধন রিঙা রিঙা ও রিঙা রিঙা উদম পথার একা বেকা খালি ৰিঙা ৰিঙা ও ৰিঙা ৰিঙা উদম পথাৰ বেকা বেকা আলি ৰিঙা ৰিঙা উদম পথাৰ বেকা বেকা আলি কোন ৰূপহি কাষত কল যাই হালি জালি ৰিঙা ৰিঙা উদম পথাৰ বেকা বেকা আলি কোন ৰূপহি। শ্ৰোতা বন্ধু, আমাৰ অনুষ্ঠানটো যদি আপোনাৰ শুনি ভাল লাগিল তেন্তে আপোনাৰ বন্ধু অথবা পৰিয়ালবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিব। তুমি কোন দূৰণিৰ গাঁৱৰে ৰূপহী কোৱাচোন তোমাৰ নাম তুমি কোৱাচোন তোমাৰ গাঁৱৰে নাম কি তোমাকে বিচাৰি যাম ৰূপহী
আছোঁ তোমাৰ নাম, তুমি কোৱাচোন তোমাৰ গাঁৱৰে নাম কি, তোমাকে বিচাৰি যাম। আপোনালোকে শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ'। লাইক কৰক আমাৰ ফেচবুক পেজ আৰু ছাবস্ক্ৰাইব কৰক আমাৰ ইউটিউব চেনেল, লগতে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।